হয়, শিৱসাগৰ জিলাত বিভিন্ন প্ৰান্তত দিচাং, দিখৌ, দিৰৈ আদি নদীসমূহে বহু অঞ্চল প্লাবিত কৰিছিলে আৰু তাৰ পিছত বিভিন্ন ৰোগে দেখা দিয়াৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু এই পৰ্যন্ত এনকেফেলাইটিছ আৰু জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত ৰোগীৰ সংখ্যাও লাহে লাহে বৃদ্ধি পাইছে। বৰ্তমানলৈকে জাপানিজ এনকেফেলাইটিছ আৰু এনকেফেলাইটিছ সদৃশ ৰোগত 4গৰাকী লোক মৃত্যুমুখত পৰিছে। এই পৰিস্থিতিত শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালক তথা স্বাস্থ্য বিভাগে কি পদক্ষেপ ল'ব আমি সেই বিষয়ে জানিবলৈ চেষ্টা কৰিম। প্ৰথমে জানিবলৈ বিচাৰিম যে এনকেফেলাইটিছ আৰু জেইৰ ষ্টেটাছ কি। প্ৰথম কথা, এনকেফেলাইটিছ সদৃশ ৰোগৰ ৰোগীৰ সংখ্যা 25গৰাকী, তাৰে ভিতৰত আমাৰ 12গৰাকী জাপানিজ এনকেফেলাইটিছ বুলি চিনাক্ত হৈছে, গতিকে বাকী 13গৰাকী সদৃশ ৰোগত আক্ৰান্ত হৈছে। এই এনকেফেলাইটিছ সদৃশ ৰোগত এতিয়ালৈকে 4জনে প্ৰাণ হেৰুৱাইছে, তাৰে 3জন এনকেফেলাইটিছ ৰোগৰ ৰোগী বুলিয়ে স্বীকৃত আৰু 1গৰাকী এনকেফেলাইটিছ সদৃশ ৰোগত স্বীকৃত। আৰু এইবিলাকৰ এতিয়া বানপানীও আহি আছে, কি কি পদক্ষেপৰ ব্যৱস্থা কৰিছে যিহেতু পানী শুকোৱাৰ পিছত বেমাৰ দেখুৱা দেখা যায়? প্ৰথম কথা, বানপানীৰ কেইদিনত আমাৰ প্ৰত্যেকটো স্বাস্থ্য শিবিৰতে স্বাস্থ্য সেৱা উপলব্ধ কৰা হ'ল। 24 ঘণ্টাই স্বাস্থ্যৰ বিষয়ে আমি মানুহ ৰাখি গোটেই স্বাস্থ্য সংক্ৰান্তীয় কাম কাজ কৰিলোঁ। এতিয়া লাহেকৈ পানী শুকাবলৈ লৈছে আৰু পানী শুকাবলৈ লোৱাৰ লগে লগে আমি এদিন দুদিনৰ ভিতৰতে আমি কেইবাটাও কাম কৰিব বিচাৰিছোঁ। অলৰেডি এইটো কাম আৰম্ভ হৈছেই। প্ৰথম কথা, মহৰ পদাৰ্থ যিহেতু বেছি হৈ যায়, এই মহ বেছি হৈ যোৱাৰ কাৰণে আঁঠুৱা ঔষধীকৰণৰ ওপৰত আমি জোৰ দিছোঁ। আমি অলৰেডি আঁঠুৱা ঔষধীকৰণ ভালেমান গাঁৱত কৰিছোঁৱেই আৰু বাকী বান আক্ৰান্ত ৰাইজৰ আঁঠুৱা ঔষধীকৰণ কৰা হ'ব। দ্বিতীয়তে, যিবিলাক বন্ধ পানীত মহে কণী পৰাৰ সম্ভাৱনা আছে, মহ জীয়াই থকাৰ সম্ভাৱনা আছে, সেইবিলাকত এণ্টি লাৰ্ভিচাইডেল মেডিচিন আমি প্ৰয়োগ কৰিম বুলি ভাবিছোঁ। তাৰোপৰি ইয়াৰ লগতে কিছুমান সংক্ৰামক ৰোগ যেনে ডায়েৰিয়া বেছিকৈ হোৱা দেখা যায়, গতিকে আমি আশাকৰ্মীৰ যোগেদি ৰাইজৰ মাজত ORS বিতৰণ কৰিম, যাতে তেওঁলোকৰ ডায়েৰিয়া হ'লে তেওঁলোকৰ আশাৰ ওচৰত আমাৰ মজুতো থাকিব, তেওঁলোকৰ ORS পেকেট শেষ হোৱাৰ লগে লগে আশাৰ ওচৰত আহিলে আশাবিলাকে আমাক জনাব আৰু তেতিয়া কোনোবা জেগাত যদি ডায়েৰিয়া ৰোগৰ হৈছে তেতিয়াহ'লে আমি গম পাম। কাৰণ আমাৰ ওচৰতে দাঁতি কাষৰীয়া ডিব্ৰুগড় জিলাত অলৰেডি 2টা জেগাত প্ৰধানকৈ হাইজা ৰোগৰ প্ৰাদুৰ্ভাৱ হৈছে, গতিকে আমি সন্ত্ৰস্ত হৈ থকাই ভাল। এই সময়ছোৱাত কিমান স্বাস্থ্যকেন্দ্ৰ বা চিকিৎসালয় পানীত ডুব গৈ আছে, কিবা ষ্টেটাছ আছে নেকি? আমাৰ স্বাস্থ্যকেন্দ্ৰ হিচাপত বৰ বেছি আক্ৰান্ত হোৱা নাই, এখন পাৰ্চিয়েলি আক্ৰান্ত হৈছে ডিমৌ অঞ্চলত, সেইটো বিষয়ে আমি ব্যৱস্থা লৈছোঁ। তাৰোপৰি আমাৰ নাজিৰা টাউনৰ ভিতৰতো উপস্বাস্থ্য কেন্দ্ৰ ইত্যাদিত সৰু সুৰা কথা কিছুমান হৈছে, সেইটোৰ বিষয়ে আমি হিচাপ কৰি পেলাই আমি চৰকাৰৰ ওচৰত যি তথ্য দিছোঁ, হয়তো আমি তাৰ পৰা আমি কিছু সকাহ পাবৰ কাৰণে দুৰ্যোগ প্ৰশমন বিভাগে আমাক কিছু ধনৰাশিৰ যোগান ধৰিব। এয়া শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকৰ ভাষ্য। তেওঁলোকে বান পৰিস্থিতি যিহেতু লাহে লাহে থাম কাটিছে আৰু কিন্তু পানী শুকোৱাৰ লগে লগে বহু ৰোগে দেখা দিয়ে, তাৰ বাবে কি ধৰণৰ পদক্ষেপ ল'ব সেই বিষয়ে সদৰি কৰিলে। আৰু এনকেফেলাইটিছ, জাপানিজ এনকেফেলাইটিছ ৰোগৰ পৰা হাত সাৰিবলৈ ঔষধ আঁঠুৱা ঔষধৰ ওপৰত অধিক গুৰুত্ব দিয়া বুলি জানিবলৈ দিছে।